So hello everyone. So ভাবিলোঁ এটা ভিডিঅ' বনাই দিওঁ মানে এটা জেগাত আহিছিলোঁ ভোট দিব আহিছিলোঁ গাঁৱত ভোট দিলোঁ ভোট দিয়া এইটো ভোট দিলোঁ তাৰপিছত ভাবিলোঁ এটা ভিডিঅ' বনাওঁ দেখাওঁ আপোনালোকক ক'ত আছোঁ কি চলি আছে তো তাৰপিছত এইটো চাওক মানে মই য'ত আছোঁ ঠাইটো আছোঁ ফাৰ্ষ্টতে মোক দেখাইছোঁ তাৰপিছত আপোনালোকে বাকীখিনি ৰিভিল কৰিম আৰু ৰিভিল মানে ইপিনে চাই থাকক তাৰপিছত ৰিভিল কৰি আছোঁ কি চলি আছে মোৰ সন্মুখত আছে এখন বঢ়িয়া ফুটবল ফিল্ডত চাওক আছে এই ডগীৰ লগত খেলি আছিলে এইকেইটা এইপিনে ক্ৰিকেট চলি আছে ইয়াতে মানে মোৰ সৰুতে বহুত খেলিছোঁ আমি সৰুৰ পৰাই এইখন ফিল্ডতে খেলা মানে মই তাৰপিছত বহুত দিন পিছত আহিলে আৰু দেখা ভাবিছোঁ দেখাওঁ লগতে ইয়াতে মানে এই চাইডতে এইখন ফাৰ্ম হাউচ হয় মোৰ লগৰ এজনৰ তো এতিয়াও বহুত কাম বাকী আছে এতিয়াও ষ্টাৰ্ট হ'ব লাহেকৈ বুজিছেনে চবপিনে তামোল গছ আছে এইপিনে আমাৰ ছানছেটটো চাওঁ দেখাই আছোঁ এইটো তামোল গছৰ আৰু ইয়াতে কি চলি আছে মালবেৰী এনেকুৱা পাওঁ চাওঁ এই তাত ক্লিয়াৰ অৰ্গেনিক টেঙা পাল হ'ব পোকাই নাই মালবাৰী খাই থকা মানুহকেইটা হৈছে ফাৰ্মাচৰ মালিক গুড মৰ্ণিং গুড মৰ্ণিং ফ্ৰেছ লাগি আছে এইটো এইটোও বকিছে কেলা অঁ বাকী নেমু গাছ আছে বাকী আগতে আছিলে এতিয়া আৰু হ'ব লাহেকৈ বাকী সেয়ে আৰু দেখালোঁ আমাৰ পাৰ্টি মানে আড্ডা চলি আছে এইটো লগৰ পূৰা আড্ডাত আমাৰ তাৰপিছত এইটো ঘৰটো বাকী এইটোৱে আৰু আছিলে কিছুমান কথা ক'বলৈ কিন্তু পিছত ক'ম বাৰু ইয়াৰে অপ'জিট মানে এইটো খেলখন পথাৰখনৰ এইটো অপ'জিট যিটো চাইডে মই দেখাম বাৰু ভিডিঅ' আপোনালোকক লাগিলে মোৰ যদি মনত থাকে আৰু যে আমাৰে মাটি আছিলে বা কি হ'লে কি বহুত কাহিনী আছে নষ্টেলজিয়া বহুত আছে মানে ইহঁতে বহুত কথা আছে আৰু বাকী আমি মালবেৰী খোৱাত বুজি দেখাই আছোঁ আৰু